জ্যোতিকা মিক্সইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে আৰু আজি আপোনালোকৰ বাবে আন এটি নতুন ভিডিঅ'লৈ পুনৰ আহি ওলাইছোহি। আজিৰ ভিডিঅ'টো আছে অনুৰোধৰ ভিডিঅ'। মোক অনুৰোধ কৰিছিল আমাৰ ইউটিউবাৰ এগৰাকী বিকি বৰ্মন নামৰ এজন সৰু ভাইটিয়ে আৰু অনুৰোধ কৰিছিল বিশ্বনাথৰ বোৱাৰী অঞ্জুৱে। আৰু তেওঁৰ এটা ইউটিউব চেনেল আছে, তেওঁলোকৰ ভ্লগ দিয়ে, ৰেচিপি দিয়ে আৰু আপোনালোকে তেওঁলোকৰ ইউটিউব চেনেল কেইটা চাব। আৰু অঞ্জু আৰু বিকি তোমালোকৰ অনুৰোধ ৰক্ষা কৰি আজি মোৰ এই ভিডিঅ'টো মই আচলতে এই ভিডিঅ'সমূহ আগতে দি থৈছোঁ। মই আজি কেনেকৈ বনাম নেদেখুৱাওঁ, কি বনাইছোঁ তাকে দেখুৱাম। অনুৰোধ কৰিছিল যে বা আপুনি ভিডিঅ' এটা দিবচোন চচৰ বটলত কাম কৰা বা বটলত কি ধৰণে পেইণ্টিং কৰিছে তাৰ ভিডিঅ'। অঞ্জু মই এই ধৰণৰ ভিডিঅ' বহুত দি থৈছোঁ আগতে। তুমি মোৰ ভিডিঅ'সমূহলৈ গ'লে প্লে'লিষ্টত দেখিবা আৰ্ট এণ্ড ক্ৰাফ্ট ভিডিঅ'। তাতে মই বিভিন্ন ধৰণৰ বটলৰ বেলেগ বেলেগ সময়ত বিভিন্ন ধৰণৰ বটলত ক্ৰাফ্ট কৰি দেখুৱাইছোঁ। অৱশ্যে মই আমুল কুল আৰু মানে আমাৰ চচৰ বটলতেই কাম কৰোঁ, বেলেগ বটলত বাৰু নাই কৰা। আৰু চৰবতৰ বটলত কাম কৰিছোঁ আৰু কি কাম কৰিছোঁ অকণমান আজি তোমাক দেখুৱাওঁ আৰু তোমালোকৰ অনুৰোধটো ৰক্ষা কৰিবলৈহে চেষ্টা কৰিলোঁ। তেনেহ'লে প্ৰথমতে মই এটা বটললৈ আহোঁ। এইটো হৈছে আমুল কুলৰ এটা বটল। ইয়াতে মই এয়া মাটিৰ কাম কৰিছোঁ আৰু এয়া মাটিৰে এয়া গছ বনাই দিছোঁ আৰু ইয়াতে এটা সৰু ফুল থৈ দিছোঁ। এয়া নিশ্চয় ভাল লাগিছে নহয়নে? এইবোৰ পেলনীয়া বটলে আৰু সজোৱাৰ উপযোগী কৰি তুলিবলৈ চেষ্টা কৰিছোঁ। চৰ বটল ইয়াতে মই কালাৰ কৰিছিলোঁ আৰু এয়া হৈছে সম্পূৰ্ণ মাটি দি কৰা কাম। এয়া চৰাই, মাটিৰ চৰাই কি ধৰণে বনাব পাৰি, মাটিৰ গোলাপ ফুল কি ধৰণে বনাব পাৰি বা এনেকুৱা সাধাৰণ পাতসমূহ কি ধৰণে বনাব পাৰি ইয়াৰ ভিডিঅ' আগতে দি থোৱা আছে। এতিয়া এই বটলটো কেনেকুৱা লাগিছে? ইমান ধুনীয়া হৈ থাকে, এই বহুত দিন হ'ল বনোৱা কিন্তু এতিয়াও খুব ধুনীয়া হৈ আছে। ইয়াতে মই কি ধৰণে কেনেকৈ বনাইছোঁ ইয়াৰ ভিডিঅ' দিয়া আছে আৰু আশা কৰিছোঁ ভিডিঅ'সমূহ চাব বুলি আৰু শ্বেয়াৰ কৰিব সকলোৱে। এই ধৰণৰ বটলসমূহ পেলাই নিদি আমি ধুনীয়াকৈ সজাই ৰাখিব পাৰোঁ নহয় ফ্ৰেণ্ডছ। এই বটলটো চাওকচোন, কোনে ক'ব এইটো প্লাষ্টিকৰ মানে কোকো ক'লাৰ বটল বুলি? এইটো ফুলদানি কিনি অনাৰ দৰে হৈছে নহয়নে? আৰু এইটো কেনেকৈ বনাইছোঁ, কি ধৰণে বনালোঁ তাৰ ভিডিঅ' মই দিয়া আছে আগতে। আপোনালোকে আশা কৰিছোঁ ভিডিঅ'সমূহ চাব। আৰু এই চাওকচোন সঁচাকৈ কিমান মৰম লগা হ'ল। পেলনীয়া প্লাষ্টিকৰ বটলবিলাকেও এই ধৰণে ফুলদানি কৰি ঘৰত গৃহসজ্জা কৰিব পাৰি। আৰু বিভিন্ন ধৰণৰ বটলৰ আইডিয়াসমূহ মই দিছোঁ, আপোনালোকে ভিডিঅ'সমূহ চাব আৰু মৰম দিব বুলি আশা কৰিছোঁ। এইটো ঠিক সেইদৰে এয়া কেনেকৈ বনাইছোঁ মোৰ ভিডিঅ' দিয়া আছে, এবাৰ ভিডিঅ'সমূহলৈ গৈ পেলাই চালেই হ'ল। ইয়াতে মই এয়া এক্ৰিলিকৰ কালাৰ কৰি পেলাই এনেকৈ এয়া মণিগুটি দি পেলাই এয়া সজাই দিছোঁ আৰু কেনেকুৱা লাগিছে? এইটো হৈছে এটা প্লাষ্টিকৰ বটল আৰু এইটো চিমেণ্টৰ দ্বাৰা কেনেকৈ মই ফুলদানি ফ্লাৱাৰ পট বনালোঁ ইয়াৰ ভিডিঅ' দিয়া আছে। যদি নাই চোৱা তেনেহ'লে চাই ল'ব পাৰিবা। ফুলৰ বটলত এয়া কণীৰ খোলা ইয়াতে ভাঙি পেলাই লগাই দিছিলোঁ আৰু এয়া কণী দি পেলাই এয়া বেঙেনা, বগা বেঙেনা, বেঙুনীয়া বেঙেনা এই ধৰণে বনাই পেলাই এয়া ৰাখি থৈছিলোঁ। বটলৰ ভিডিঅ' মই দি থৈছোঁ আগতে। এয়া কিমান ধুনীয়া হৈ গ'ল প্লাষ্টিকৰ পেলনীয়া বটলটো। এয়া আমাৰ কোকো ক'লা প্লাষ্টিকৰ বটল, আমুল কুলৰ বটল বহুত দিনৰ আগতে দি থোৱা আছে, ভিডিঅ'সমূহ চাব পাৰিবা। এইটো এটা বটল, এইটো হৈছে পাত লগোৱা, মানে পাত দি দিছোঁ। এয়া বালি চন্দা লগাই দিছোঁ, এই ধৰণৰ কৰিব পাৰি। এটা পুতলা কৰিছিলোঁ মই, ইয়াৰ ভিডিঅ' দিয়া আছে। যদি নাই চোৱা তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো দি থওঁ, চাব পাৰিবা। আৰু বিকি কেনেকুৱা লাগিছে চোৱাচোন, প্লাষ্টিকৰ বটলত এয়া পুতলা কৰি দেখুৱাইছোঁ আৰু আপোনালোকেও চাওক যদি নাই চোৱা ভিডিঅ'টো তেনেহ'লে চাব। আমুল কুলৰ বটল, এয়া বটলটো আছে প্লাষ্টিকৰ বটল। ইয়াৰ ভিডিঅ' মই আগতে দি থৈছোঁ। এয়া আমুল কুলৰ বটল, মুখখন কণী দি পেলাই বনাইছোঁ। এয়া পুতলা বনাইছিলোঁ, এয়াও বটলত কোৰ লগাই দিছোঁ আৰু ইয়াতে এয়া চুলি লগাই দিছোঁ। ইয়াৰ ভিডিঅ' মই দিয়া আছে আগতে দেখুৱাই পেলাই ধুনীয়াকৈ। যদি নাই চোৱা তেনেহ'লে চাব পাৰিব। মোৰ সৰু চচৰ বটল এয়া ওলাই আছে। ইয়াতে এয়া পুতলা বনাই থৈছিলোঁ মই, চাদৰ মেখেলা পিন্ধাই চুলি লগাই দিছিলোঁ। ইয়াৰ ভিডিঅ' দিয়া আছে, আপোনালোকে চাব পাৰিব। চিমেণ্টৰ পাত লগাই দিছোঁ আৰু এয়া কণীৰ খোলাৰ ফুল হয়। এইখিনি অৱশ্যে মই এটা এটাকৈ দেখুওৱা নাছিলোঁ, আইডিয়াসমূহ দি দিছিলোঁ। এয়া ভিডিঅ' দেখুৱাবলৈ গ'লে এটা এটাকৈ বহুত ভিডিঅ' হয়, মই কিন্তু আইডিয়াসমূহ দিয়া আছে ভিডিঅ'সমূহত, চালে গম পাব। আৰু ঠিক সেইদৰে সিদিনাখন দেখুৱাইছে বটল দি পেলাই কেনেকৈ আমি প্লেণ্ট লগাব পাৰোঁ, তাৰো ভিডিঅ' আছে। মই এতিয়া আপোনালোকক বেক কেমেৰা দি সকলোখিনি দেখুৱাই দিম।
এইদৰে ফ্ৰেণ্ডছ বিভিন্ন সময়ত বিভিন্ন বটলত মই কাম কৰি আহিছোঁ, বিশেষকৈ চচৰ বটল আৰু এয়া আমাৰ চৰ্বতৰ বটল, আমুল কুল, আমুল তাজা এই ধৰণৰ বটলসমূহতে মই কাম কৰিছোঁ আৰু ইয়াতে বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট কৰা আছে আৰু শেহতীয়াকৈ সেয়া বিহুৰ নাচনীও বটলত কৰি দেখুৱাইছিলোঁ। আপোনালোকৰ হয়তো মনত আছে, যিসকলে মোৰ ভিডিঅ'সমূহ চোৱা নাই প্লিজ এবাৰ মোৰ ভিডিঅ'সমূহ চাব। ফ্ৰেণ্ডছ, বটলসমূহৰ ওপৰত যিবোৰ ফুল দেখিছে মই নিজে বনোৱা ফুল, সেইবোৰ পেলনীয়া কিছুমান প্লাষ্টিকৰ পলি বেগেৰে বনোৱা ফুল বা তেনেকুৱা কাগজৰ ফুল বা তেনেকুৱা মাটিৰ ফুল, সেইসমূহ মোৰ ভিডিঅ'ত আছে। আপোনালোকে যদি ভিডিঅ'সমূহ চোৱা নাই প্লিজ এবাৰ চাই দিব বুলি আশা কৰিলোঁ। বটলৰ আইডিয়াটো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।